গাভৰু দেশ কনকলতাৰ দেশ সঠিক খাদিনীৰ দেশ গতিকে অসম হল বিৰাঙ্গনাসকলৰ দেশ আমাৰ বিৰাঙ্গনা মূলা গাভৰুৱে ঘোঁৰাত উঠি যুদ্ধ ক্ষেত্ৰত গৈ শত্ৰুসকলক পৰাস্ত কৰিছিল গতিকে মই আজি তেওঁ লোৱা হেংদাংখন লৈ আহিছোঁ কিন্তু এয়া তেনেধৰণৰ যুঁজ নহয় এয়া নিৰ্বাচনী যুঁজ ময়ো এখন যুঁজত অৱতীৰ্ণ হ'বলৈ আহিছোঁ গতিকে মোৰ পূৰ্বপুৰুষ যিসকল বিৰাঙ্গনা আছিল তেওঁলোকক সোঁৱৰণ কৰি তেওঁলোকক শ্ৰদ্ধা জনাই সন্মান জনাই তেওঁলোকৰ পথেৰে আগবাঢ়ি আহিছোঁ পাৰ্থক্য এটাই তেওঁলোকে হেংদাঙেৰে যুঁজিছিল আৰু আজি মই ৰাইজৰ আশীৰ্বাদেৰে নিৰ্বাচনী ভোটেৰে যুঁজিবলৈ আহিছোঁ গুৱাহাটীত বন্ধ হৈ থকা উদ্যোগসমূহ যিবোৰ উদ্যোগ বিজেপি আৰু কংগ্ৰেছে বিগত সময়ছোৱাত বন্ধ কৰি দিলে সেই উদ্যোগসমূহ আমি পুনৰ খোলাৰ আমি প্ৰকল্প হাতত লৈ মই আহিছোঁ তেনেধৰণৰ কিবা ব্যৱস্থা ল'ম বুলি ভাবি আহিছোঁ যাতে আমাৰ নিবনুৱাসকলে সংস্থাপন পাব পাৰে আৰু স্বাস্থ্য সমস্যা দেখা গৈছে যে সৰু সৰু এটা বেমাৰতে গুৱাহাটীৰ আশে পাশে বহুত মানুহে মৃত্যুৰ মুখলৈও যাব লগা হৈছে কাৰণ ইয়াৰ স্বাস্থ্য ব্যৱস্থা একেবাৰে পয়া লগা সেই ক্ষেত্ৰত কিছু অল্টাৰনেটিভ চিন্তা বিকল্প চিন্তাৰে আমি সেই স্বাস্থ্য উন্নয়ন কৰিব পাৰিবলৈ আমি কিছুমান পৰিকল্পনা লৈ আহিছোঁ লগতে গুৱাহাটীৰ খোৱাপানী সমস্যা তাৰোপৰি নিবনুৱা সমস্যা যি কাৰণে আমি তেওঁৰ সংস্থাপনৰ কাৰণে আমি ক্ষুদ্ৰ উদ্যোগৰ পৰা আৰম্ভ কৰি বিভিন্ন প্ৰকল্প আমি মগজত লৈ আহিছোঁ সেইখিনি কাৰ্যকৰী কৰিম বুলি ভাবিছোঁ